Hello, bondhu bhanu bekol. Hokol ke namaskar. Aji goya so balati mandi. Guwahati, tamam ram. বন্ধু বান্ধবী অকল ভিডিওটো সকলোকে চাই থাকিব আপোনালোকেও মোৰ লগতে বালাজী মন্দিৰ চাওক আপোনালোকে সময় পালেও আহিব যিবিলাকে এতিয়ালৈকে অহা নাই ইয়াতে আজি বহুত মানুহ হৈছে বহুত মানুহৰ সমাগম ঘটিছে চাওক আপোনালোকে বহুত মানুহ আহিছে ইয়ালৈ আমি কেইবাজনো বন্ধু বান্ধৱী আহিছোঁ ইয়ালৈ মন্দিৰ দৰ্শন কৰিবলৈ ইয়াতে আমি আমাৰ স্কুটি বাইকবিলাক ৰখাই লওঁ গাইছ আজি আপোনালোকক দেখুৱাম নিশা বালাজী মন্দিৰ নিশা পৰিৱেশ চাওক বন্ধু বান্ধৱীসকল এই বালাজী মন্দিৰটো আছে গুৱাহাটী মহানগৰী আই এছ বি টি ওচৰত আপোনালোকে আহিব পাৰে চাওক বন্ধু বান্ধৱীসকল কি ধুনীয়া এটা মন্দিৰ খুব ধুনীয়া একদম মনোমোহা একেবাৰে বালাজী মন্দিৰৰ ৰাতি পৰিৱেশ খুব ধুনীয়া দেই চাওক আপোনালোকে চাই থাকক শেষলৈকে ইয়ালৈ বহুত দৰ্শনাৰ্থী আহিছে দেই মন্দিৰ দৰ্শন কৰিবলৈ বহুত এইবিলাক বহুত ভক্তৰ প্ৰাণ ৰাইজ একদম মানে আপোনালোকে মন্দিৰবিলাক চাই থাকক একদম আকাশলম্বী চাওক না কি ধুনীয়া একেবাৰে মানে একদম মানে আকাশ চুচু এইবিলাক এইফালে সৰু সৰু ল'ৰা ছোৱালীবিলাকে খুব ধুনীয়াকৈ খেলি আছে এইফালে বল খেলিছে কিবা কিবি বহুত ধুনীয়াকৈ খেলি আছে দেই এইফালে ইয়াতে আপোনালোকক বালাজী মন্দিৰৰ দিনৰ পৰিৱেশটো দেখাই দিছোঁ চাওক এবাৰ কেনেকুৱা গাইছ ইয়াতে এটা খুব দুখ লাগিল ভিতৰলৈ যিহেতু মোবাইল নিব নিদিলে ফটো ভিডিঅ' এইবিলাক কৰা নিষেধ দেই ভিতৰত গতিকে আপোনালোকক বাহিৰৰ পৰাই দেখালোঁ আপোনালোকে আহিলেহে অনুভৱ কৰিব পাৰিব দেই ইয়াৰ চৌপাশটো চাওক না কি ধুনীয়া একদম মানে আপোনালোকে যেতিয়া নিজে আহি প্ৰত্যক্ষ কৰিব বা নিজে আহি মানে মন্দিৰটো চাব তেতিয়াহে অনুভৱ কৰিব পাৰিব কি ধুনীয়া চাওক আপোনালোকে চাই থাকক একদম মনোমোহা ইয়াতে এটা দুটা নহয় কেইবাটাও মন্দিৰ আছে খুব একদম ডাঙৰ ডাঙৰ আকাশলম্বী চাওক না কি একদম মানে ক'ব মানুহবীসকল আজিলৈ বাই বাই ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে মতামত আগবঢ়াব কমেণ্ট কৰিব এইটো চেনেলটো
সাবস্ক্রাইব কৰা আপোনাক সাবস্ক্রাইব কৰি প্লিজ।